হেল্ল' ফ্ৰেণ্ড, আজি মই এই ভিডিঅ'ত এখন জবত এপ্লিকেশ্যনৰ বিষয়ে ক'ম। যিখন এপ্লিকেশ্যনে আপোনাৰ মোবাইলত ফেচ লকৰ কাম কৰিব। আপোনাৰ মোবাইলত ফেচ লক থাকক বা নাথাকক, এই এপ্লিকেশ্যন সকলো মোবাইলতে কাম কৰিব। তো ফ্ৰেণ্ড, এই এপ্লিকেশ্যন আপোনাৰ মোবাইলত কেনেকৈ ব্যৱহাৰ কৰিব? আহক ফ্ৰেণ্ড, আমি চাই লওঁ। ফেচলকৰ বাবে প্ৰথমতে আপোনাক এখন এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব। তো ফ্ৰেণ্ড, আহক আমি যাওঁ প্ৰথমতে আমাৰ গুগল প্লে ষ্টৰত, আৰু গুগল প্লে ষ্টৰত গৈ পিনে আমি টাইপ কৰিম এপলক ফেচ। এপলক ফেচ বুলি টাইপ কৰাৰ লগে লগে যেতিয়া আমি চাৰ্চ কৰিম, আমাৰ এখন পেজ আহি যাব, আৰু ইয়াতে আপুনি চাব 3 নম্বৰত যিখন আছে এখন আমি অ'পেন কৰিম। অ'পেন কৰাৰ পিছত আমি ডাউনলোড কৰি ল'ম। অলৰেডি মই ডাউনলোড কৰিছোঁ, তো আৰু মোক ডাউনলোড কৰিব নালাগে, আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু এতিয়া মই দেখুৱাম এখন ছেটিংছটো কেনেকৈ কৰিব লাগিব। তো এতিয়া আমি আমাৰ এপ্লিকেশ্যনখন অ'পেন কৰিম। তো অ'পেন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। তো ইয়াত আমি এই বক্সত টিকমাৰ্ক লগাই দিম, দি পিনে আমাৰ এনেকুৱা আৰু এটা ইণ্টাৰফেচ খুলি যাব। তো ইয়াত টাৰ্মছ কণ্ডিশ্যনখিনি লিখা আছে, তো এইখিনি আমি পঢ়ি পিনে আমি এগ্ৰীত ক্লিক কৰিম। এগ্ৰীত ক্লিক কৰাৰ পিছত আৰু এটা এনেকুৱা ইণ্টাৰফেচ খুলি আহিব। তো ইয়াত আমি ষ্টাৰ্ট বুলি যিখন লিখা আছে তাতে আমি ক্লিক কৰিম। তো তাৰপিছত আমাৰ আকৌ আৰু এটা এনেকুৱা ইণ্টাৰফেচ আহি যাব। ইয়াত লিখা আছে ভেৰিফাই মি, আনলক মাই এপ, অ'পেন এপলক। তো আমি ইয়াত আনলক মাই এপত ক্লিক কৰিম। ক্লিক কৰি পিনে আমি নিজৰ ফালে চাব এটা ৰাইট চিম্বল আছে, তাতে আমি ক্লিক কৰি দিম। এতিয়া আমি স্কিপত ক্লিক কৰিম। স্কিপত ক্লিক কৰাৰ পিছত নতুন ইণ্টাৰফেচ খুলিব। তাতে আমাক 3বাৰ ক'ব লাগিব আনলক মাই এপ। স্কিপত ক্লিক কৰোঁ। আগতে এলাও বুলি কৰি ল'ব লাগিব। চ' আমি এলাও কৰি লৈছোঁ। আৰু এবাৰ আহিল, এতিয়াও আমাক এলাও কৰিব লাগিব। তাৰপিছত আমাক 3বাৰ ক'ব লাগিব আনলক মাই এপ, আনলক মাই এপ, আনলক মাই এপ, আনলক মাই এপ। অ'কে, তো আমাৰ হৈ গ'ল। এতিয়া আমি 3টা অপশ্যন আছে ইয়াত। লাইচেঞ্চ যদি কিবা কাৰণত আমাৰ মানে নুখুলে, তেতিয়া আমি এইবিলাকৰ সহায়ত আমি খুলিব পাৰিম পেটাৰ্ণ, পিন আৰু পাছৱৰ্ড। চ' আমি পেটাৰ্ণটো লৈ লওঁ। ইয়াত আমি পেটাৰ্ণটো মাৰি আছোঁ। এতিয়া আমাক ক্লিক কৰিব লাগিব গ' টু এণ্ড্ৰইড ছেটিংছত। আৰু ইয়াত আমাৰ অলপ ছেটিংছ কৰি ল'ব লাগিব। লোডিং হৈ আছে। তো ইয়াত আমাৰ এপলকটো অফ আছে, এইটো আগতে আমাক অন কৰি ল'ব লাগিব। অন কৰি লওঁ। এতিয়া আমি বেকলৈ যাম। বেক, এতিয়া আমি অ'কে কৰি দিলোঁ। এতিয়া আমাৰ ইনষ্টলিং হৈ আছে এপলক। আমি অ'কে কৰি দিম। এতিয়া আমি কোনটো এপ আমাৰ লক কৰিব লাগে সেইটো আমি লক কৰি ল'ম। চ' ফাৰ্ষ্ট মই চিম্পল হিচাপত এমাজন শ্বপটো লক কৰি লওঁ। কৰি পিনে আমি বেক কৰি যাওঁ। চ' এতিয়া আমি চাওঁ আমাৰ এইটো সঁচাই লক হৈছে নে হোৱা নাই। এই চাওঁ, এইটো চাব। এতিয়া মোৰ ফেচ নাই, কিন্তু নুখুলিলে। মোৰ ফেচ নোহোৱালৈকে নুখুলে। এবাৰ চাব, মোৰ ফেচ দিয়াৰ লগে লগে খুলি যাব।
খুলি গৈছে